আহিছো খেলৰ খবৰলৈ কমনৱেলথ গেমছৰ ভাৰতৰ তৃতীয়টো স্বৰ্ণ পদক জয় ভাৰত তলনত স্বৰ্ণ জয় কৰিছে অচিন্তা শেউলীয়ে পুৰুষৰ 73 কিলোগ্ৰাম শাখাত খেলিছিল শেউলীয়ে 20 বছৰীয়া ভাৰত তলন গৰাকীয়ে 313 কিলোগ্ৰাম ভাৰত তলনৰে স্বৰ্ণ পদক জয় কৰে অচিন্তা শেউলী খুবেচ্ছা ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী আৰু ক্ৰীড়া মন্ত্ৰী ভাৰতে ভাৰত তলনতে এতিয়ালৈ 3টা স্বৰ্ণ পদক লাভ কৰিছে ভাৰত তলনতে এতিয়ালৈ 6টা পদক লাভ কৰিছে আৰু ইয়াৰ পূৰ্বে মিৰাবাই সানু আৰু জেৰেমি লাল ৰিংগনাই স্বৰ্ণ পদক লাভ কৰিছিল বিদ্যাৰাণী আৰু সংকেত সাগৰে লাভ কৰিছিল ৰূপৰ পদক আনহাতে গুৰদাস পূজাৰীয়ে লাভ কৰিছিল ব্ৰঞ্জৰ পদক বাউনটা পদকৰ তালিকাৰ শীৰ্ষত আছে অষ্ট্ৰেলিয়া অষ্ট্ৰেলিয়াই বৰ্তমানলৈকে 22টা স্বৰ্ণ 13টা ৰূপ আৰু 17টা ব্ৰঞ্জৰ পদক লাভ কৰিছে 34টা পদকৰ তালিকাৰ দ্বিতীয় স্থানত আছে ইংলেণ্ড ইংলেণ্ডে 11টা সোণ 16টা ৰূপ আৰু 7টা ব্ৰঞ্জৰ পদক লাভ কৰিছে 10টা সোণ 5টা ৰূপ আৰু 4টা ব্ৰঞ্জৰ পদকৰে তালিকাৰ তৃতীয় স্থানত আছে নিউজিলেণ্ড আনহাতে 3টা সোণ 2টা ৰূপ আৰু 1টা ব্ৰঞ্জৰ পদক লাভ কৰি তালিকাৰ ষষ্ঠ স্থানত আছে ভাৰত বিধস্ত বাট পথে এতিয়া জলা কলা খুৱাইছে সৰ্বসাধাৰণ ৰাজ্যক তিনিচুকীয়া জিলাৰ চাপুৱা সমষ্টিৰ পদুমণিৰ 10 নং ৱাৰ্ডৰ লগতে ডিব্ৰু চৈখীয়া ৰাষ্ট্ৰীয় উদ্যানলৈ যোৱা মূল পথৰ এতিয়া বিধস্ত অৱস্থা পথটো সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ বাৰিষাৰ সময়ত এই পথটোত যাতায়াতৰ বাবে সৰ্বসাধাৰণৰ মাজত দেখা পোৱা যায় হাহাকাৰ পৰিস্থিতি জৰাজীৰ্ণ পথৰ অৱস্থাৰ বাবে পথটোৰ কেইবাজনো ৰোগী হস্পিটেললৈ নিয়াৰ সময়তে মৃত্যু হৈছে নির্বাচনের পূর্বে সরকার প্রতিনিধিসকলে ভোট বিচারি আহে আর বহুতো প্রতিশ্রুতি প্রদান করে কিন্তু তারপর সেই প্রতিশ্রুতি ভেকু ভাওনা হয়ে যায় বাবে এটা খুব উজাড়িছে স্থানীয় লোকে আগবাইছো উপাসনা বরুয়ার বিশেষ রিপোর্ট বিধ্বস্ত বাট পথে এতিয়া বৰ্তমান ৰাইজক জ্বলা খোৱা খুৱাইছে তাৰে উদাহৰণ হৈছে তিনিচুকীয়া জিলাৰ অন্তৰ্গত চাবুৱা সমষ্টিৰ বৰ্তমান উপস্থিত আছোঁ চাবুৱা সমষ্টিৰ বিধ্বস্ত যি বাট পথে এতিয়া ৰাইজক জ্বলা খোৱা খবৰ দেখিব পোৱা গৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ অন্তৰ্গত চাবুৱা সমষ্টিত আৰু পদুমণি গাঁৱত মই উপস্থিত আছোঁ আৰু পদুমণিৰ টি ষ্টেটৰ সন্মুখত যি ৰঙাগড়া পথ সেই পথত দেখা গৈছে এতিয়া বৰ্তমান বিধ্বস্ত অৱস্থাৰ বাবে এনেদৰে 10 নং বঙালী গাঁৱৰ ৰাইজ ইতিমধ্যে ৰাস্তাত উঠি আহিছে তেওঁলোকে পদ অৱৰোধ কৰিছে আৰু এটা কথা ক'ব লাগিব যে চাবুৱা সমষ্টিৰ বিভিন্ন বাট পথ ইতিমধ্যে জৰাজীৰ্ণ অৱস্থা য'ত ৰাইজে কুপিত হৈ আজি এনেধৰণৰ ব্যৱস্থা তেওঁলোকে ল'বলগীয়া হৈছে আৰু এইটো পথেৰে যিহেতু গুৰিজান যোৱা হয় ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান বিশেষ এটা পথ যি পথেৰে যিটো ইক' টুৰিষ্ট যিটো টুৰিষ্ট প্লেচ স্পট গুৰিজান সকলোৱে যায় গুৰিজান চাবলৈ আৰু এই মুহূৰ্তত দেখা গৈছে এই সকল লোকৰ যিটো তেওঁলোকে খুব উজাৰিছে কিয়নো বহুদিনৰ পৰা যিটো বাট পথৰ যি অৱস্থা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই চৰকাৰৰ ফালৰ পৰা বহুদিনৰ পৰা তেওঁলোকৰ দীৰ্ঘদিনে দাবী হৈ আছিলে এই বাট পথসমূহ যিটো মোৰ লগত ৰাইজ আছে খুবিত ৰাইজ আছে মই ডাইৰেক্টৰ জানিব পাৰিছোঁ কি কথা বাইদেউ বহুদিনৰ পৰা ৰাস্তাৰ অৱস্থা এনেকুৱা আৰু ইফালে যদি গুৰিজান যোৱা হয় ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আপোনালোকৰ বঙালীগাঁও যিটো পদুমণি ইয়াতো এনেকুৱা একেই অৱস্থা কি ক'ব আমাৰ অৱস্থা মানে আমাৰ অহা যোৱা কৰিবলৈ ৰাস্তা নাই পদূলি নাই সেইটো কাৰণে আমি আজি ইয়াতে ৰাস্তাত বহি থাকিব আমাৰ এটা ৰাস্তাই নাই অহা যোৱা স্কুল যাবলৈ অসুবিধা মানুহ বেমাৰী চেমাৰী আনিবলৈ দিগদাৰ গাড়ী বেমাৰী হ'লে মানে গাড়ী নিবলৈ দিগদাৰ বস্তু বাহানি কৰিবলৈ দিগদাৰ চব অনা নিয়া সেইটো কাৰণে আমি ইয়াত ল'ৰা ছোৱালীৰ কাৰণেও দিগদাৰ পঢ়া শুনা কাৰণে আৰু তেনেকৈ স্কুলো তেনেকৈ আমাৰ ঘৰৰ ওচৰত নাই এফালে তাৰমানে স্কুল যাবলৈ হ'লেও ৰাস্তা পদূলি নাই সেইটো কাৰণে আমি আজি ইয়াতে হেৰি কৰিবলৈ আহিছোঁ নিশ্চয়কৈ একো সুবিধা নাই বুলি তেওঁলোকে ইতিমধ্যে জনাইছে কিয়নো বহুদিনৰ পৰা তেওঁলোকে দীৰ্ঘদিনে দাবী হৈছিল এই ৰাস্তাটো আৰু ইতিমধ্যে কেইবাটাও পথ দুৰ্ঘটনা হৈছে তাৰ লগতে ক'ব লাগিব যে এইটো ৰাস্তা যিহেতু অসুস্থ যদি কোনোবা হৈ পৰে তো অসুস্থ মানুহজনক ইয়াৰ পৰা চিকিৎসালয় লৈ যাব পৰা এটা ইয়াত ব্যৱস্থা নাই তাৰ লগতে চিকিৎসক ইয়াত আহিব পৰা এটা ব্যৱস্থা নাই কিয়নো বাট পথৰ অৱস্থা এইহে ৰূপ আৰু তাৰ বাবে খুবিত ৰাইজে যেনেদৰে ওলাই আহিছে তেনেদৰে প্ৰতিবাদ কৰিছে যেতিয়ালৈকে চৰকাৰক এটা দাবী জনাইছে যেতিয়ালৈকে এই ৰাস্তাসমূহ তেওঁলোকক বনাই দিয়া নহয় তেতিয়ালৈকে তেওঁলোকে এনেদৰে প্ৰতিবাদ কৰিয়ে থাকিব আৰু এয়া যিটো প্ৰতিবাদকাৰী তিনিচুকীয়া জিলাৰ যিটো অন্তৰ্গত চাবুৱা সমষ্টিৰ কেইবাটাও ৰাস্তাত এই মুহূৰ্তত বিধ্বস্ত অৱস্থা আৰু এইটো যিটো মূল পথ ৰঙাগড়া পথ বুলি কয় যিটো এইফালে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান যোৱা হয় আৰু সেই ৰাস্তাটোৰ এই অৱস্থা দেখি সকলোৱে খুব উজাৰিছে আৰু অতি সোনকালে ৰাস্তাটো বনাই দিয়াৰ দাবী জনাইছে
আজিও অবহেলিত স্বৰ্গদেউ চাউলুং সুকাফাৰ মৈদাম বেদখলকাৰী কপালত স্বৰ্গদেউৰ সমাধিস্থল কেৱল এয়াই নহয় সুকাফা মৈদামৰ ভূমি নিৰ্মাণ কৰা হৈছে চৰকাৰৰ অনাময় আঁচনিৰ শৌচালয় আনহাতে মৈদামৰ মাটি বেদখল কৰি ঘৰ সাজি বসতি স্থাপন কৰাৰ পৰিপ্ৰেক্ষিতত সুকাফা মৈদামৰ প্ৰৱেশ পথটো এঘৰ লোকৰ ঘৰলৈকে নিৰ্মাণ কৰি আনহাতে কাম সামৰিবলগীয়া হৈছে এতিয়া কৰ্তৃপক্ষই আৰু ইয়াৰ ফলত সমগ্ৰ চৰাইদেউ জিলাখনৰ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ বুৰঞ্জীবিদসকলে আহোম জনগোষ্ঠীয় দল সংগঠনসমূহ লগ হৈ 2015 চনত চৰাইদেউ দেওশালৰ সমীপত চুকাফাৰ মৈদামটো চিনাক্ত কৰে আৰু এই সময়ত এই মৈদামটোৰ লগতে আন কেইবাটাও মৈদাম চিনাক্তকৰণ তথা উদ্ধাৰ কৰি নাম ফলক সংস্থাপন কৰে কিন্তু দুৰ্ভাগ্যজনকভাৱে চুকাফাৰ মৈদাম আজিলৈকে চৰকাৰীভাৱে সংৰক্ষণ কৰা পৰিলক্ষিত হোৱা নাই আগবঢ়াইছো সোণাৰী সাংবাদিক হাংচেং পোৱাৰৰ বিশেষ ৰিপৰ্ট আমি আহি আজি ইয়াত উপস্থিত হৈছোঁ আমাৰ মাজত প্ৰকৃতিপ্ৰেমী অনুপ পাটকাই আছে তেখেতে এই বিষয়বিলাকৰ লগত বিভিন্ন সময়ত তেওঁ মাত মাতি আহিছে আমি জানিব বিচাৰিম শেহতীয়া কি হৈছে কি ক'ব এই ধৰণে আচলতে চুকাফাৰ মৈদাম লগতে উপাসনাস্থলী লাংকুৰি দেওহাল ফুলেশ্বৰী কুঁৱৰী মৈদাম সকলো বেদখলকৃত হৈছে আচলতে ধৰ্মৰ নিৰপেক্ষতাৰ মনোভাৱেৰে স্বাৱলম্বিতাৰ কৰ্ম পদ্ধতিৰে বিভিন্ন জাতি জনগোষ্ঠীক একগোট কৰি এক বৃহত্তৰ অসমীয়া জাতি গঠন কৰা যিজন পিতৃপুৰুষ চাউলুং চুকাফাৰ মৈদাম আজি ইয়াত দেখিছে নহয় বেদখলত আছে আৰু ইয়াৰ এই অঞ্চলৰ ওপৰত মই RTI কৰিছিলোঁ RTIৰ তথ্যৰ পৰা যিটো উত্তৰ দিলে চৰকাৰে ৰাজস্বক্ৰ বিষয়া নাজিয়া ৰাজস্বক্ৰৰে যিটো উত্তৰ দিলে তেওঁলোকে ক'লে যে চৰাইদেউ ঐতিহাসিক পৰ্বতৰ অন্তৰ্গত কীৰ্তিচিহ্নসমূহৰ কোনো জমিত কোনো ধৰণৰ আবণ্টন বা পট্টা দিয়া হোৱা নাই যদি পট্টাই দিয়া হোৱা নাই তেতিয়াহ'লে চাউলুং চুকাফাৰ এই মৈদামলৈ অহাৰ পথত এই মানুহঘৰ ক'ৰ পৰা আহিল আৰু আটাইতকৈ উল্লেখযোগ্য বিষয় হ'ল যদি মানুহঘৰ বহাইছে দেখক তাৰ কাষতে আমাৰ চৰাইদেউ চাউলুং চুকাফাৰ মৈদামৰ লগত সংলগ্ন কৰি সেইটো চৰকাৰে আবণ্টন দিয়া এটা শৌচালয় যেতিয়া চাউলুং চুকাফাৰ মৈদামত যেতিয়া এটা শৌচালয় স্থাপন কৰিব পাৰিলে তাৰমানে কি বুজায় অসমীয়া মানুহৰ মূৰত আজি এটা শৌচালয় স্থাপন কৰিলে কোনে কৰিলে সেইটো আচলতে ৰাইজলৈ মই পঠালোঁ আমাৰ মাজত বীৰ লাচিত সেনাৰ প্ৰতিনিধি আছে এই সামগ্ৰিক বিষয়বোৰ আচলতে কি হৈ আছে আৰু কি ক'ব বিচাৰিব যিহেতু ইমান এটা ঐতিহ্যমণ্ডিত অনুষ্ঠান প্ৰতিষ্ঠানবিলাক বেদখল হৈছে চৰকাৰে কিন্তু এতিয়ালৈকে কোনো ব্যৱস্থা লোৱা নাই আমাৰ ক'বলৈ একো ভাষা নাই বীৰ লাচিত সেনাৰ পৰা এটাই ভাবিছোঁ আমি নিজে এতিয়া হাতে কামে কিছুমান কৰিবলগীয়া হ'ল কথা তাক কোৱা যায় যি শুনি পায় কাৰণ অকল আমি বুলি নহয় আমাৰ বীৰ লাচিত সেনা বুলি নহয় বিভিন্ন দল সংগঠন হওক বাকী সমাজকৰ্মীসকলেও বহুতবাৰ চৰকাৰক এই কথাটোক লৈ তেওঁলোকে অৱগত কৰি আহিছে মানে এতিয়া চাওক যেতিয়া সত্ৰ এখন ক'ৰবাত বেদখল হৈ আছে বুলি কয় চৰকাৰে খুব তৎপৰ হয় আপোনালোকে দেখিব 10-15 দিনৰ ভিতৰত বা মাহেকৰ ভিতৰতে তেওঁলোকৰ কাৰ্যকলাপবিলাক আৰম্ভ হয় তাৰ অৰ্থটো এইটো নেকি যে সত্ৰৰ যি ভূমি আৰু যিটো চাউল মানে আমাৰ চুকাফাৰ যিটো পৰিসৰটো মানে সত্ৰ আৰু ইয়াৰ মানে কিবা তেওঁলোকে ভেদভাৱ এটা ৰাখিছে নেকি তাৰ অৰ্থটো ওলাই পৰিছে সত্ৰখন যদি বেদখলমুক্ত কৰিব লাগে চাউলুং চুকাফাৰ মৈদামটো কিয় বেদখলমুক্ত কৰিব নালাগে এটা প্ৰশ্নবোধক আমাৰ মনত আহিছে হয় তেওঁলোকে জনাইছে জাতীয় জনগোষ্ঠীয় সংগঠনসকলে যে তেওঁলোকৰ চৰকাৰৰ ওপৰত আস্থা হেৰাই গৈছে মাহীয়াই দৃষ্টিৰে চাইছে নেকি আহোমসকলক এনেধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে আৰু সমান্তৰালকৈ বিভিন্ন স্থানত যেতিয়া এই উচ্ছেদ কৰি আছে চৰকাৰে কিন্তু কিয় এই ঐতিহ্যমণ্ডিত 1200 খ্ৰীষ্টাব্দতে এই গঠন হোৱা বৰ অসমৰ প্ৰথমখন ৰাজধানী চেৰাইদৈ অৰ্থাৎ মুংডুং চুংখামৰ যিটো বেদখল হৈছে যিটো পৰিসৰত বেদখল হৈছে বেদখলমুক্ত কিয় কৰা নাই চৰকাৰে এয়া প্ৰশ্ন প্ৰত্যেকজন অসমীয়াৰ প্ৰত্যেকজন আহোমৰ আৰু প্ৰত্যেকজন ইয়াত বসবাস কৰা লোকৰ পুনৰ ঘূৰি আহিম বাতৰিৰ মাজলৈ কিন্তু তাৰ আগতে ল'ব লাগিব এটা সৰু বিৰতি আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য্য চিমেণ্ট সূৰ্য্য চিমেণ্ট অটুট ঘৰ অটুট অসম নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা খন্তেক বিৰতিৰ পিছত পুনৰ ঘূৰি আহিছোঁ বাতৰি মাজলৈ মহানগৰীৰ বাক্ৰপাৰাত ৰাইজে ধৰিছে ডকাইত চাৰিচকীয়া বাহন চুৰিকাণ্ডত জড়িত আছিল ডকাইত উদ্ধৃতৰ ডকাইতটোৰ নাম হৈছে মিণ্টু বৰা মিণ্টু বৰাৰ পৰা এখন চুৰি হৈছে সংবাদ মাধ্যমৰ পৰিচয় পত্ৰ উদ্ধাৰ কৰা হৈছে আৰু এখন চুইফ ডিজায়াৰ বাহনো জব্দ কৰা হৈছে মিণ্টু বৰাৰ বিৰুদ্ধে আছে হত্যাকাণ্ডৰ অভিযোগো অম্লান গগৈ আৰু বায়ন উপাধিৰ আন দুই অভিযুক্ত পলাতক পিলিংকাঠাৰ প্ৰকাশ প্ৰদ্ৰদৈ নামৰ লোকজনৰ পৰা চুৰি কৰিছিল স্কৰ্পিঅ' আৰু এতিয়াও উদ্ধাৰ হোৱা নাই স্কৰ্পিঅ' বাহনখন কি নাম কি আছিলে
গতিকে মোৰ সন্দেহ হ'ল, সন্দেহ হওঁতে তেখেতৰ লগত বাকী যি দুজন একিউজ আছিলে তেওঁলোকৰ ফটোকেইখন চালোঁ, তেতিয়া দেখিলোঁ মোক নিয়া মানুহজনো তেওঁলোকৰ তেওঁৰ লগতেই আছে। গতিকে মই গম পালোঁ গোটেই কনস্পিৰেচিটো তেওঁলোকৰে, তেওঁলোকে মোৰ গাড়ীখন চুৰ কৰিছে। তাৰপিছত তেখেতলোকৰ জেলত ঠাই পঠালে চাগে, জেলৰ পৰা তেওঁলোকে বৰ্তমান বেদ লৈ ওলাই আহিছে। ওলাই আহি গুৱাহাটীত মই আজি তেখেতক হঠাৎ দেখা পাই মই লৈ আহিলোঁ সোধপোছ কৰিবৰ কাৰণে, তই আছিলি নেকি কেছটোত, কি কৰিছিলি কি কৰা নাই মোক অলপ জনা। এতিয়া তেখেতক লৈ আহিলোঁ, তেখেতৰ গাড়ীৰ পৰা আকৌ এখন ডেগাৰ ভুৱা আইডেণ্টিটি কাৰ্ড আজি উদ্ধাৰ হৈছে। তেখেত চুৰ চক্ৰৰ লগত জড়িত আছে বুলি সন্দেহ কৰিছোঁ আৰু বৰ্তমান সেই আৰক্ষী আহিছে। আৰক্ষী এতিয়া চাওঁ আহক দুটা খবৰ। জুলাই মাহৰ শেষৰটো দেওবাৰত লোকে লোকাৰণ্য হৈ পৰিল কাজিৰঙা ৰাষ্ট্ৰীয় আৰ্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যান। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকেৰে ভৰি পৰিলে আৰ্কিড উদ্যানখন। 1 জুনৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বন্ধ হৈ পৰাত একমাত্ৰ আৰ্কিড উদ্যান কাজিৰঙালৈ অহা থলুৱা পৰ্যটকৰ অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। রঙিয়াত বিজেপির বিশাল যোগদান কার্যসূচী। রঙিয়ার বিধায়ক তথা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতায় বিজেপি দললৈ আদরণি জানাইছে বিভিন্ন দলের প্রায় 1,500 লোক। শিবসাগরের সৎকান করাটো সংস্থার উদ্যোগত জেলাভিত্তিক দ্বিতীয় আন্তঃক্লাব কারাটে প্রতিযোগিতা। শিবসাগর ছোৱালী মহাবিদ্যালয় প্রেক্ষাগৃহত অনুষ্ঠিত প্রতিযোগিতা, 5 শতাধিক প্রতিযোগীর অংশগ্রহণ। শোণিতপুৰৰ বৰচলা বিধানসভা সমষ্টিৰ উন্নয়নৰ ফোপোলা স্বৰূপ বৰচলা সমষ্টিৰ এটা পথ শেহতীয়াকৈ অতি বিপদজনক হৈ পৰিছে। পথটোৰ বাবে এতিয়া জলা কলা খাব লগা হৈছে অঞ্চলটোৰ লোকসকলে। বৰচলাৰ ৰামপুখুৰীত বালিজান সংযোগী পথটো সম্প্ৰতি বিপদজনক হৈ পৰাত অঞ্চলটোৰ ৰাইজে ব্যাপক সমস্যাৰ সন্মুখীন হৈছে। ৰামপুৰ বালিজান সংযোগী পথত যোৱা প্ৰায় 1.5 মাহ ধৰি কালভাৰ্ট বিধ্বস্ত হৈ থকা যাতায়াতৰ নামত চৰম দুৰ্ভোগ ভুগিছে স্থানীয় লোকে। এই সন্দৰ্ভত হৰেণ ভূমিজৰ বিশেষ ৰিপৰ্ট। নিশ্চয়কৈ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত ৰামপুখুৰী অঞ্চলত এটা বিধ্বস্ত পথৰ বাবে এই অঞ্চলটোৰ লোকসকলে জলা কলা খাব লগা হৈছে, কিয়নো বৰচলা সমষ্টিৰ যি ৰামপুখুৰী অঞ্চল আছে এই অঞ্চলটোত বালিজান সংযোগী যি গুৰুত্বপূৰ্ণ এটা পথ, এই পথটোৰ আচলতে কালভাৰ্ট এটা বিধ্বস্ত হৈ থকাৰ ফলত এই অঞ্চলটোৰ লোকসকলে যাতায়াতৰ নামত চৰম দুৰ্ভোগ ভুগিব লগা হৈছে। প্ৰায় 1 মাহ ধৰি ৰামপুখুৰী অঞ্চলৰ যি এই গুৰুত্বপূৰ্ণ পথটোৰ কালভাৰ্ট বিধ্বস্ত হৈ থকাৰ ফলত এই অঞ্চলটোৰ লোকসকল সকলে যাতায়াতৰ নামত দুৰ্ভোগ ভুগিব লগা হৈছে, কিন্তু কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ। আমি পোনে পোনে সেই দৃশ্যাংগ দেখাইছোঁ। এয়া হৈছে বৰচলা সমষ্টিৰ যি বালিজান সংযোগী এটা গুৰুত্বপূৰ্ণ পথ, আৰু এই পথটো আচলতে এনেদৰে বিধ্বস্ত হৈ থকাৰ ফলত এই অঞ্চলটোৰ লোকসকলে যাতায়াতৰ নামত সমস্যাত পৰিব লগা হৈছে। ইয়াত ডাঙৰ আচলতে যি যান বাহন চলাচল বন্ধ হৈ আছে, মটৰচাইকেল চাইকেল আদিহে এই পথেৰে যাতায়াত কৰে, কিয়নো পথটো সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ আছে। এটা অংশৰহে আচলতে কোনোমতে ইয়াতে তেওঁলোকে যাতায়াত কৰি আছে। মই কথা পাতিম ইয়াৰে স্থানীয় লোক আছে, স্থানীয় লোকৰ সৈতে। কি গাঁও এইখন? ৰামপুখুৰী। ৰামপুখুৰী ক'ত ক'ত যায় এই ৰাস্তাৰে? বালিজানৰ পৰা এইটো ঢেকীয়াজুলিলৈকে যায় ৰাস্তাটো। বালিজানলৈকে ঢেকীয়াজুলি কালভাৰ ভাঙি আছে? কালভাৰ ভাঙি আছে, 1 মাহৰ ওপৰত হ'ব। 1 মাহৰ ওপৰত আজিলৈকে বনাই দিয়া নাই, কোৱা এনেকৈ হৈ থাকে। কষ্ট হয়? আপোনাৰ কষ্টটো হ'বই আৰু, ৰাস্তাটো ভাঙিছে যেতিয়া। ৰাতি কোনোবা নেদেখাকৈতো এক্সিডেণ্ট হৈ যাব পাৰে, সোমাই যাব পাৰে। হ'বই সেইটো। আপুনি ক'ত যাব এতিয়া? এতিয়া মই ঢেকীয়াজুলি যাম। ঢেকীয়াজুলি যাম? ডাঙৰ গাড়ী চলাচল নচলে? ডাঙৰ গাড়ী ক'ত, পুলটো ভাঙিছে আৰু ক'ত চলাচল হ'ব? বাইক অহা যোৱা কৰে, যেনে তেনে এইটো চাইড দিওঁ। 1 মাহ পাৰ হৈ গ'ল? 1 মাহ পাৰ হ'ব, কিন্তু বনাই দিয়া বনাই দিয়া নাই। নিশ্চয়কৈ আমি দেখুৱাইছোঁ, এয়া হৈছে বৰচলা সমষ্টিৰ যি বালিজান সংযোগী এটা গুৰুত্বপূৰ্ণ পথ, আৰু এই পথটো এনেদৰে বিধ্বস্ত হৈ থকাৰ ফলত এই অঞ্চলটোৰ লোকসকলে যাতায়াতৰ নামত দুৰ্ভোগ ভুগিছে। দাদা, কিমান দিন হ'ল এই কালভাৰ্টটো ভাঙি থকা? প্ৰায় 6 মাহ 7 মাহ আগতে ভাঙিছে, কিন্তু চলাচলৰ অলপ সুবিধা আছিলে, এতিয়া আকৌ চলাচলটো একদম বন্ধ হৈ আছে। ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ল'ৰাৰ নামভৰ্তি। ৰাজ্যৰ এখন অন্যতম শিক্ষানুষ্ঠান ৰঙিয়া ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আগন্তুক শিক্ষাবৰ্ষত ল'ৰাৰ নামভৰ্তি কৰিব পাৰিব। অসম চৰকাৰৰ কেবিনেটে গ্ৰহণ কৰা সিদ্ধান্ত অনুসৰি এই তথ্য সদৰি কৰে বিদ্যালয়খনৰ অধ্যক্ষগৰাকীয়ে। 1952 চনতে স্থাপন হোৱা বিদ্যালয়খন বৃহত্তৰ ৰঙিয়া অঞ্চলত আৰম্ভণিৰে পৰা স্ত্ৰী শিক্ষাৰ এক অগ্ৰণী অনুষ্ঠানৰূপে পৰিগণিত হৈ আহিছে, আৰু বৰ্তমান বিদ্যালয়খনত মুঠতে 28 গৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ বিপৰীতে 552 গৰাকী ছাত্ৰী আছে।
রাজ্য সরকারের কেবিনেটর সিদ্ধান্ত অনুসরি আগন্তক 2023 বর্ষর পর ছাত্র সকলেও বিদ্যালয় শিক্ষা গ্রহণ করব পাৰিব আর সরকারের এই সিদ্ধান্তক আদরণি জানাইছে বিদ্যালয় কর্তৃপক্ষ। সাংবাদিক ইনামুল ইসলামর বিশেষ প্রতিবেদন। ইতিয়া হৈরব রঙিয়ার একমাত্র স্ত্রী শিক্ষানুষ্ঠান রঙিয়া ছোৱালী উচ্চতর মাধ্যমিক বিদ্যালয় সরকারের কেবিনেট সিদ্ধান্ত অনুসরি এটার পরা পৃথকে পৃথকে ছাত্র অথবা ছাত্রী সকলের বিদ্যালয় না থাকবে, ছাত্র অথবা ছাত্রী সকলের অন্তর্ভুক্ত হব এখন নির্দিষ্ট বিদ্যালয়। বিদ্যালয়খানোর নাম সলনি করা হব। আমার সত্যি বিদ্যালয় ছোৱালী হাই উচ্চতর মাধ্যমিক বিদ্যালয়ের প্রধান অধ্যক্ষ আছে, তাদের পর পোনে পোনে জানিবলে বিচারিম স্যার সরকারে কি সিদ্ধান্ত লিছে? নমস্কার। সরকার সিদ্ধান্ত তো আমাক মানে জানাইছে যে ইয়াতে কোনো মানে স্ত্রী শিক্ষা অনুষ্ঠান থাকিব নারিব, এইটো কো এডুকেশন হব, মানে কেবিনেটর একটা সিদ্ধান্ত হয়েছে বা অকল লড়া থাকলে লড়ার লগত ছোৱালী সংলগ্ন হব আর ছোৱালী থাকলে ছোৱালীর লগত লড়া সংলগ্ন হব। এটা সেইমতে রঙিয়া ছোৱালী উচ্চতর মাধ্যমিক বিদ্যালয় 1952 চনতে প্রতিষ্ঠা হয়েছিল আর তেতিয়ারপরা এতিয়ালৈকে 2022 চনলৈকে এতিয়া এই 70 বছর ধরে অকল স্ত্রী শিক্ষা অনুষ্ঠান হিসাবে চলি আসে, কিন্তু এটা সরকারের নির্দেশনা অনুসরি এখন এখন মানে সহ শিক্ষার অনুষ্ঠান হব বলে জানাইছে। গতি সেইমতে আমি এতিয়া আমার প্রস্তুতি আমি করবলে আগবাড়িছো। আগতে আমার বিদ্যালয়খনের নাম রঙিয়া ছোৱালী উচ্চতর মাধ্যমিক বিদ্যালয় হয়ে আসে, এটা হয়তো নামটো মানে সেটা সিদ্ধা মানে সলনি হব। গতি রাজহুয়া আমি সভা অনুষ্ঠিত করে আমি সেই নামটো সলনি করবলে সরকার ছাত্রী আছে আমার ইয়াতে মুঠতে 553 ক্যাপাসিটি আছে, ক্যাপাসিটিটো 1000 আছে, 1000 থাকি হব পাৰিব। আগতে আসলে একো প্রভাব নপরে, আমার তো পর্যাপ্ত পরিমাণে ক্লাসরুম আছে, গতি ইনফ্রাস্ট্রাকচার আমার তেনেকুৱা প্রবলেম নাই, হয়তো অল্প মেরামতি করবলগিয়া হব পাৰে। আগতে তো আমার ইয়াতে দুটাকৈ শাখা আছিলে হাইস্কুল পর্যায়ত, এতিয়া কিন্তু এটা এটা শাখায় চলি আছে, বা হায়ার সেকেন্ডারিতে আমার দুটাকে শাখা করেছিল কিন্তু এতিয়া এটা শাখায় চলি আছে। 70 বছর পূর্বে স্থাপন হওয়া এই বিদ্যালয়খানত নতুনকৈ অন্তর্ভুক্ত হব, হয়তো 2023 চনের প্রথম ভাগর পর আরম্ভ হবে। ইয়াত যখন ছাত্রী সকলের বিপরীতে ছাত্র সকল ইয়াত অন্তর্ভুক্ত হব, আমার সত্যি কিছু সংখ্যা ছাত্র ছাত্রী আছে, সকলের পর জানিবলে বিচারিম কি কবা? আমার রঙিয়া ছোৱালী উচ্চতর মাধ্যমিক বিদ্যালয়ত নতুন শিক্ষানীতি আরম্ভ হব আর 2023 বর্ষর পর মানে জানামতে, কিন্তু আমার শুনি কেনে ভালোই লাগিছে, এই সুখবর আমার বাবে। আর আজিকালি মানে লড়া আর ছোৱালীর মাজত পার্থক্য, লড়া আর ছোৱালী উভয়ে সমান হব লাগে, ভালেই প্রভাব পড়ব, কম্পিটিশনের যুগ হব লড়াত আমার, এতিয়া মানে ছোৱালীর কম্পিটিশন হয়ে আছে, তো আকো ছোৱালীতকৈ লড়া কম্পিটিশন।